Boleta po. No. Thank you. Hey! জাকটো আছে নেকি নহয় ফেলে কিবাই আছে নদীত কেতিয়াৰ পৰা ওলাইছে ৰাতি এতিয়া এঘণ্টা ডেৰ ঘণ্টা মানে হ'ল আৰু হয় কিমান মান ওলাইছে তলত আছে ঝাকটো আৰু ইফালে ইয়াত তিনিটা ওচৰতে আছে আমাৰ আপোনালোকে সদায় খেদি আছে নি সদায় একেবাৰে টোপনি নাই ফৰ্ষ্টাৰ লোক আছে নে হাতী ফৰ্ষ্টাৰ এতিয়া বৰ্তমানটো ইয়াৰ এতিয়া অহা নাই পোৱা নাই কিবা কিবি সুবিধা দিছে নে ফৰ্ষ্টাৰ পৰা সুবিধাটো দিছিলে সুবিধা বম কেইপাকে মানে এমাহৰ আগতে দিছে আৰু কোড হ'ব একো দিয়া নাই একো নাই একো সুবিধাই নাই ফৰ্ষ্টাৰ আহে নাই সদায় এতিয়াতো বৰ্তমান বৰ দেখাই নাই এতিয়া ক'ত আছে হাতীখিনি হাতী এই আমাৰ ধানৰ মূৰতে আছে হাতীটো আহি গ'ল ইয়াত দুসপ্তাহমান হৈ গ'ল এতিয়া কিমানমান হাতী ওলাই আছে হাতী ইয়াত আহে 150-200 আৰু কি কি নষ্ট কৰিছে আপোনালোকৰ ধান খাইছে ইয়াত ফৰষ্টাৰ নাহি আপোনালোকে ইয়াতে যে পোহৰা দিয়ে নে সদায় এনে ইয়াত কেইটা বজালৈকে থাকে ৰাতি আপোনালোকে আমিতো ৰাতিপুৱালৈকে থাকোঁ ইয়াত পোহৰা দিয়ে নেকি আপোনাৰ ছটা ব্যৱস্থা কি কি কৰি লৈছে আপোনালোকে হাতী খেদিবৰ কাৰণে আমাৰ ব্যৱস্থা একো নাই এনে টং ঘৰখন আছে তাত কোনো ফৰষ্টাৰ চৰষ্টাৰ নাহে ইয়াত ফৰষ্টাৰ অহা নাই এদিন এদিনো অহা নাই ইয়াত কিবা দিছে নেকি ফৰষ্টাৰ ফালৰ পৰা একো নাই দিয়া টচ দুটামান দিছে তাকো বম চম একো নাই দিয়া আমাৰ ইয়াত খেদিবলৈ কাৰণে ফৰষ্টাৰ আহে নে নাই নাহে ইয়াত ফৰষ্টাৰ এবাৰত কিমানমান হাতী আহে এবাৰত আহে ইয়াত 200-250 এনেকুৱা আহে তেনেকৈ হাতী আহে ফৰষ্টাৰ মানুহ এটাও কোনো নাহে ফৰষ্টাৰ মানুহ অহা নাই আজিলৈকে ধান চান খাই শেষ কৰিলে নে শেষ কৰিছে বহুতে শেষ কৰিছে দেখাও জাকটো আছে নেকি নহয় ফেলে কিবাই আছে নদীত কেতিয়াৰ পৰা ওলাইছে ৰাতি এতিয়া এঘণ্টা ডেৰ ঘণ্টা মানে হ'ল আৰু হয় কিমান মান ওলাইছে তলত আছে ঝাকটো আৰু ইফালে ইয়াত তিনিটা ওচৰতে আছে আমাৰ আপোনালোকে সদায় খেদি আছে নি সদায় একেবাৰে টোপনি নাই টোপনি খতি হৈ আছে ফৰষ্টাৰ লোক আছে নে হাতী খেদি ফৰষ্টাৰ এতিয়া বৰ্তমানটো ইয়াৰ এতিয়া অহা নাই পোৱা নাই কিবা কিবি সুবিধা দিছে নে ফৰষ্টাৰ পৰা সুবিধাটো দিছিলে সুবিধা বম কেইপাকে মানে এমাহৰ আগতে দিছে আৰু কোড হ'ব একো দিয়া নাই একো নাই একো সুবিধাই নাই ফৰষ্টাৰ আহে নাই সদায় এতিয়াতো বৰ্তমান বৰ দেখাই নাই এতিয়া ক'ত আছে হাতীখিনি হাতী এই আমাৰ ধানৰ মূৰতে আছে হাতীটো আহি গ'ল ইয়াত 2 সপ্তাহমান হৈ গ'ল এতিয়া কিমানমান হাতী ওলাই আছে হাতী ইয়াত আহে 150-200 আৰু কি কি নষ্ট কৰিছে আপোনালোকৰ ধান খাইছে ইয়াত ফৰষ্টাৰ নাহি আপোনালোকে ইয়াতে যে পোহৰা দিয়ে নে সদায় এনে ইয়াত কেইটা বজালৈকে থাকে ৰাতি আপোনালোকে আমিতো ৰাতিপুৱালৈকে থাকোঁ ইয়াত পোহৰা দিয়ে নেকি আপুনি ছটা ব্যৱস্থা কি কি কৰি লৈছে আপোনালোকে হাতী খেদিবৰ কাৰণে আমাৰ ব্যৱস্থা একো নাই এনে টং ঘৰখন আছে তাত কোনো ফৰষ্টাৰ চৰষ্টাৰ নাহে ইয়াত ফৰষ্টাৰ অহা নাই এদিন এদিনো অহা নাই ইয়াত কিবা দিছে নেকি ফৰষ্টাৰ ফালৰ পৰা একো নাই দিয়া টচ দুটামান দিছে তাকো বম চম একো নাই দিয়া আমাৰ ইয়াত খেদিবলৈ কাৰণে ফৰষ্টাৰ আহে নে নাই নাহে ইয়াত ফৰষ্টাৰ এবাৰত কিমানমান হাতী আহে এবাৰত আহে ইয়াত 200-250 এনেকুৱা আহে তেনেকৈ হাতী আহে ফৰষ্টাৰ মানুহটো এটাও কোনো নাহে ফৰষ্টাৰ মানুহ অহা নাই আজিলৈকে ধান চান খাই শেষ কৰিলে নে শেষ কৰিছে বহুতে শেষ কৰিছে দেখাব পাৰিছোঁ